close till I get up. Time is barely on our side. I don't wanna waste what's left. Hey guys, welcome or welcome back to our channel. Aji apunaloke loi chole bhotore recipe eta loi aiso. To apunaloke video tu hekoloike sai dekhibo aru bhal lagele like comment share kore dibo. Chole bhature prathome moi chole khini banam tar karone moi kabuli but 3 ghonta manor karone pani tiyai thoisilu etia but khini phal dore thui pelai kukarot dilu aru okoman nimok di disu aru okoman pani di moi etia hijiboloi dim aru ekhon kapurot moi ene dore dalchini ilachi long aru sapat okoman loisu loi kapur khonot ene dore bandhi loisu etia कुकार तो गैसत तुली दिसु आरो तीन सारीटा सिटी आहिबो दिम आरो एफाले फुटुरे बनाबर कारणे मय मैदाखिनि मथि लैसु मैदा प्रयोजन अनुहारि लैसु आरो ता 5-6 चामच रिफाइन ऑयल दि अकमान निमक दि भालदरे मथि लैसु Siti juar bisot moi kukaro takoni kon kuli dilu aru sapat moi e karna disilu sapat dile nutun tunia ta flavor ahe aru sole kinir kalar tu tunia hoi. Etia but kini moi tui loisu aru e pale alu kati loisu alu kini dangor dangor koi kati su pias eta kati loisu aru nuhuru adar paste loisu aru okoman musur dal loisu. Etia kerahi kon tuli dilu aru tat moi tel di dilu. এতিয়া তেলখিনি গরম হোৱাৰ পিছত তাত মই পিয়াজ দি দিলো আৰু পিয়াজখিনি অকমান ভাজি লৈছো তাৰ পিছত এতিয়া মই নহৰু আদাৰ পেষ্টখিনি দি দিলো আৰু নহৰু আদাৰ পেষ্টখিনিৰ লগত মই অকমান ডালচেনি খুন্দি লৈছিলো মানে মই বেলেক কৈ খুন্দি লোৱা নাই যিখিনি মই বুটখিনি বইল কৰোতে কাপোৰ এখনত বান্ধি দিছিলো সেই কাপোৰখনৰ ডালচেনিখিনি মই উলিয়াই নহৰু আদাৰ পেষ্টখিনিত খুন্দি লৈছো এতিয়া মই মসুৰ ডালখিনি দি দিলো তার পিছত মই এতিয়া 3 মিনিট মেনৰ কাৰণে ভাজি লম এইখিনি এতিয়া মই বুটখিনি দি দিলু তার পিছত এই গটেইখিনি ভালদৰে মিক্স কৰি লম তার পিছত আকৌ মই 10 মিনিট মেনৰ কাৰণে এইখিনি ভাজি লম এতিয়া মই আলু কেই পিস দি দিলু গটেখিনি মিহলাই লোৱাৰ পিছত হোৱা অনুহৰি নিমক দি দিলু হালধি অকমান দি দিছো লগতে সলে মসলা অকমান দিছো আৰু কাশ্মীৰি মিৰ্চ অকমান দি দিম এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি মই 10 মিনিট মান ভাজি লম কালার টু সেন্স হোৱা লৈকে মই ভাজি লম ভাজিলোৱা হৈ গল এতিয়া মই এইখিনি কুকাৰত দি আকৌ 4-5টা সিটি অহালৈকে কুকাৰত সিজিব দিম এতিয়া মই ইয়াত পানী দি দিলো পানী আপোনালোকে প্ৰয়োজন অনুহৰি দিব Thank you.
চিটি যোৱাৰ পিছত মই ঢাকনিখন খুলি দিলোঁ আৰু এতিয়া মই এইখিনি অকণমান গটা হোৱালৈকে উতলিব দিম আৰু মাজতে মই তিনি চাৰি ডোখৰ আলু ভাঙি দিম এতিয়া চলেখিনি মই উতলিব দিছোঁ চলে মানে আমাৰ অসমীয়াততো ঘুগনি বুলিয়ে কওঁ আমি ভটোৰে বনাবৰ বাবে মই ময়দাখিনি মঠি আধা ঘণ্টাৰ কাৰণে ৰেষ্ট কৰি থৈছিলোঁ এতিয়া মই আকৌ এবাৰ ভালদৰে মঠি লৈছোঁ আমাৰ চলেখিনি ৰেডি হৈ গ'ল দেখিছেনে কিমান ধুনীয়া কালাৰ আহিছে আৰু এতিয়া মই পুৰীৰ চাইজত বেলি ল'ম এতিয়া কেৰাহীখনত মই ৰিফাইন অইল দি দিছোঁ আৰু তেলখিনি ভালদৰে গৰম হ'ব দিব আৰু গেছৰ ফ্লেমটো প্ৰথমতে হাইতে ৰাখিব তাৰপাছত মিডিয়াম কৰি দিব এতিয়া দেখিছেনে পুৰীখন কিমান ধুনীয়াকৈ ফুলি আহিছে আমাৰ চলে ভটোৰে ৰেডি হৈ গ'ল আপোনালোকেও ঘৰত এনেদৰে বনাই চাবচোন আৰু খাই কেনেকুৱা পায় মোক কমেণ্ট কৰি জনাব এতিয়া আমি আটাইকেইটাই খাব লৈছোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি প্ৰথমবাৰৰ বাবে আমাৰ ভিডিঅ' চাইছে তেতিয়াহ'লে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ ভিডিঅ'টো সামৰিলোঁ বাই